কেন বা বৰ বিয়াই হওক শান্তি বিয়াই হওক বা ঘৰ উঠাই হওক ঘৰখনত যদি কিবা এটা প্ৰগ্ৰাম ওলায় বা ক'বালে মোক খাবলৈও মাতে মই কিন্তু মেহেন্দি নলগোৱাকৈ কেতিয়াও নাথাকোঁ। মেহেন্দি মই বিৰাট বেছি ভাল পাওঁ আৰু মেহেন্দি গোন্ধটো যে মোৰ বহুত বেছি ভাল লাগে, সেইকাৰণে ৰাতিয়ে খাই বৈ ৰেডি হৈ দেখিছে সকলোবিলাক ওলেই মই লগাই আছোঁ মেহেন্দি। ভাবিলোঁ ভিডিঅ'টো কৰি আপোনালোকক অকণমান দেখুৱাওঁ যিহেতু ঘৰখনত আমাৰ কাইলৈ আছে ডাঙৰ দাদাৰ ছোৱালীৰ ঘৰ উঠা, সেইকাৰণে ভাবিলোঁ অকণমান পৰিৱেশটো আপোনালোকক দেখুৱাওঁ। বহুত বেছি বৰষুণ দি আছে, সকলোৰে মানে মনত চিন্তা হৈ আছে যে বৰষুণ দিলে সঁচাকৈ প্ৰব্লেম হয়, সেইকাৰণে মানে মনটো বেয়া লাগি আছে। হ'লেও কামখিনিতো কৰিবই লাগিব, এফালে যা যোগাৰখিনি চলি আছে। ভাবিলোঁ অকণমান ভিডিঅ' কৰি আপোনালোকক দেখুৱাওঁ আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। এয়া সকলো কামত ব্যস্ত, মানে ময়ো কাম কৰিছোঁ কিন্তু দেই নকৰাকৈ থকা নাই, তাৰ মাজতে মই অকণমান মানে যিহেতু ভিডিঅ' কৰি ভাল পাওঁ সেইকাৰণে অলপ অলপ ভিডিঅ' কৰিছোঁ। সকলোৱে কাম বনত লাগি আছে। এয়া ইমান ধুনীয়াকৈ বহি আছে, বৰষুণ দিয়াৰ কাৰণে দিগদাৰ হৈছে। কৌঠাৰ প্ৰস্তুতি কৰি দিয়া, কি হৈছে গোটেই বৰষুণৰ কাৰণে দিগদাৰ হৈছে ন? পুৰা বৰষুণ দিছে তাৰ কাৰণে প্ৰব্লেম হৈছে দেই। আছিলোঁ এনেই চব ঠিক আছিলে, বৰষুণৰ পৰা দিগদাৰ হৈছে ন? মই চুলুৱে ঝাৰু কৰি আছে। চুলু কেনেকুৱা, কাইলৈ ষ্টাইল কৰিবা ন? আগতীয়াকৈ আহিছোঁ কাম কৰিবলৈ, কৈ দিয়া কইনা ভাই। আন্ধাৰ একদম পুৰা কথা হৈছে, কি কথা বাচ্ছা? অ' ডক্টৰ দাঁত চাইছা? দাঁত ফালে নিজে কাম কৰা নাই, অকল ঝাউটো লৈ কিবা কৰি আছে। তাৰপিছত কৈছে কি মই বোলে একো কাম নাই, মই অকল ভিডিঅ' কৰি আছো। মই যেতিয়া কাম কৰিলো নহয় তেতিয়া ইয়াক মাতিলো ভিডিঅ' কল, তেতিয়া নকৰে, একো কাম কৰা নাই। মিক্সাৰত যে বাদাম পিছাই পিছাইছে, মিক্সাৰকে খাই আছিলে, একো কাম কৰা নাই, পেটটো ওলাইছে অলপ ন? চালা বাদাম পিছাই আছিলা, পেটটো মোৰ নালাগিব বোলে আই পুৰা একদম কাইলৈ নাতিনীয়াক দেখিম বুলি। কেইদিন কেইদিনৰ আগত আহিলে আই? আই কেইদিনৰ আগতে আহিলে, একো কাম বনাই কৰা দেই মইনা। অঁ অকলে চিপ্ছ আৰু চবেই মেহেন্দি লগাই ৰেডি নালগোৱা নহয়, কৈ নাই লগোৱা নাই, কৈ নাপায় নাই কোৱা। আৰু আমাৰ বাইদেউ পুৰা বিজি দেই কাইলৈ জীয়েক আহিবৰ কাৰণে, চাফাই কৰি আছে বাইদেউক দেখাইছোঁ। এতিয়া মই কাম কৰিছো জানো, অকল ভিডিঅ' দেখাবৰ কাৰণে কাম কৰিছে। ৰাতিপুৱাই হয় মই হে এতিয়া আহিছো ভিডিঅ' বনাবলৈ।
মটৰ কিহলত দিব জান মিক্স ভেজ মিক্স হ'ব মাছত যাব চাগে পিছফালে আছিলে আৰু এতিয়া আপোনালোকক দেখুৱাবলৈ লৈছোঁ আমাৰ মৰমৰ ডাঙৰ জোঁৱাইৰ কাৰণে এয়া আনি থোৱা আছে আঙুঠি বায়ে মোক দেখাইছিলে ভাবিলোঁ অকণমান ভিডিঅ' কৰি আপোনালোককো দেখুৱাওঁ বৰ মৰম লাগিছে আঙুঠিটো আপোনালোকৰ বাৰু ভাল লাগিছেনে বাৰু কমেণ্ট কৰি জনাবচোন বহুত বেছিয়ে ধুনীয়া লাগিছে তেন্তে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে বাই বাই